দিবস উপলক্ষে সকলোকে শুভেচ্ছা জনাইছোঁ। আৰু যিয়ে যি এতিয়ালৈ পেণ্ডামিক টাইম হৈ আছে, চলি আছে, আমাৰ যি বিভীষিকাৰ সন্মুখীন হৈ আছোঁ, বিভিন্ন প্ৰান্তত যি যুদ্ধ বিগ্ৰহ হৈ আছে, সকলো ফালৰ পৰা যাতে মুক্ত হ'ব পাৰে তাৰ বাবে মই সকলোকে আহ্বান জনাইছোঁ। আজি এই নাৰী দিৱসৰ জৰিয়তে এগৰাকী মাতৃ হিচাপে, এগৰাকী ভগ্নী হিচাপে, এগৰাকী বান্ধৱী হিচাপে আজি নাৰী দিৱসত আমি ইয়াতে একগোট খাইছোঁ। এইটোৰ কাৰণে আমি নাৰী দিৱস সদায়ে উদযাপন কৰোঁ, কাৰণ জন্ম হৈ উঠিয়ে প্ৰথম বাচ্চাৰ মুখত মা শব্দটোৱে ওলায় আৰু মৃত্যুৰ সময়তো মা শব্দৰে আমাৰ জীৱন পৰিসমাপ্তি ঘটে। গতিকে আমি খালি আজি আমি নিয়মহে পালন কৰিছোঁ যে আজি নাৰী দিৱস, কিন্তু নাৰী দিৱস সদায়ে, আৰু সেইবাবে নাৰী দিৱসৰ জৰিয়তে আজি সকলো মাতৃসকলক মই আহ্বান জনাইছোঁ, যিসকল মাতৃয়ে, যিসকল আমাৰ বোৱাৰীয়ে, যিসকল আমাৰ উঠি অহা প্ৰজন্মৰ আমাৰ মহিলা আছে, ছোৱালী আছে, তেওঁলোকে ওলাই আহিব লাগে, নিজক প্ৰতিষ্ঠিত কৰাৰ সুযোগ বহুত আছে আজিকালি। আজি আমি ধৰক আজি বেংকৰ জৰিয়তে আজি ইয়াতে আমি এটা আমি সুবিধা এটা দিবলৈ বিচাৰিছোঁ, যাতে যিবিলাক মহিলাই ঘৰত থাকিও ব্যৱসায় কৰিব বিচাৰিছে সেই মহিলাসকলেও ওলাই আহি ক্ষুদ্ৰ উদ্যোগৰ জৰিয়তে নিজকে প্ৰতিষ্ঠা কৰিব পাৰে। আৰু সেইবাবে মই আহ্বান জনাইছোঁ নাৰী দিৱস উপলক্ষে সকলোৱে ওলাই আহক, সকলোৱে প্ৰতিষ্ঠিত হোৱাৰ সুযোগ এটা আমাক দিছে নাৰী দিৱস দিনাখনেই, যাতে আমি সংকল্প লৈ আগবাঢ়ি যোৱাত আমি দৃঢ় প্ৰতিজ্ঞ হওঁ, এই কামনা কৰিছোঁ আৰু সকলোকে নাৰী দিৱসত শুভকামনা জনাইছোঁ। আৰু লগতে মই আজি স্মল নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকক আমি শ্ৰীমতী মাধুৰীমা দাস ডাঙৰীয়ানীক অশেষ ধন্যবাদ জনাইছোঁ আজি যে এই সুযোগকণ আমাৰ গোটেই অঞ্চলটোক সুবিধাকণ দিছে, তাৰ বাবে তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ। আৰু ভৱিষ্যতলৈ যাতে আমি এনেকুৱা সুবিধা আকৌ পাওঁ, আৰু পৰৱৰ্তী যিবিলাক আমাৰ কাষৰীয়া অঞ্চল আছে বা ভিতৰুৱা যিবিলাক অঞ্চল আছে সেই অঞ্চলকো যাতে আমি সাঙুৰি ল'ব পাৰোঁ, সকলোৱে যাতে উন্নতি কৰিব পাৰে এই বেংকৰ জৰিয়তে হওক বা আন যিবিলাক প্ৰতিষ্ঠান আছে প্ৰতিষ্ঠানৰ জৰিয়তে হওক, সকলোৱে যাতে সেই সুবিধা পায়, সুবিধাকণ দিয়ক, সেই আশাৰে মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ।